স্মার্ট সিটি স্মার্ট দলং, ব্রহ্মপুত্রর পারত দলঙর উপরত উদ্যান, আপনার বাবে হব মনোরঞ্জন স্থলী, আপনজনের লগত উপভোগ করিব পারিব সময়। নমস্কার, আপনাদের চাই আছে এনি ভারত 24। মই জুনমণি, আজি এক বিশেষ প্রতিবেদন লৈ আপোনালোকৰ মাজলৈ আহিছো। বর্তমান আমি উপস্থিত আছো গুৱাহাটী মহানগরী উজান বজাৰ যি ব্রহ্মপুত্রর পাৰত। ব্রহ্মপুত্রর পাৰত গুৱাহাটীৰ স্মার্ট সিটিয়ে এখন দলং নির্মাণ কৰিছে। যেহেতু কৈ দলংখন উজান বজাৰৰ সবজি বজাৰৰ পৰা আৰম্ভ কৰি যি ডিসি বাংলালৈকে তেওঁলোকে মুঠ 1.2 দৈর্ঘ্যতাৰে কিলোমিটাৰ দৈর্ঘ্যতাৰে তেওঁলোকে নির্মাণ কৰিছে। যেহেতু কৈ দলংখন ITD আন্ডাৰত হৈছে, তেওঁলোকে 2022 চনের সেপ্টেম্বর মাহতে এই দলংখনের কাম নির্মাণ হাতত লৈছিল। আর মই পোনপ্রথমে মোর সহযোগী ক্যামেরা পার্সনক দেখাবলৈ অনুরোধ জানাম। এইখন দলং খুব সুন্দরভাবে নির্মাণ করেছে, তেওঁলোকে এক সুন্দর ব্যবস্থা থাকিব, এখন উদ্যানের নিচিনাকে তেওঁলোকে দলংখনের কাম হাতত লৈছে। আপনাদের প্রত্যক্ষ করেছে এফালে মাজত এটা সার্কুলত তেওঁলোকে এখন গার্ডেন টাইপ বনাইছে, আর এফালে দেখিছে গছ গছনি রুই তেওঁলোকে ফুল খুব সুন্দরভাবে, যাতে মানুহে আহি ইয়াতে অলপ জিরণিও লব পাৰে আৰু ইয়াতে খোজ কাহা এক ওয়ার্কিং জোন হিসাবত সেই সিস্টেমতে তেওঁলোকে দলংখন নির্মাণ করেছে। যেহেতুকৈ তেওঁলোকে জনোৱা মতে ইয়াতে যি মূল এইখন দলঙৰ মুঠ 8খন তেওঁলোকে মূল দুৱাৰ থাকিব বুলি তেওঁলোকে জনাইছে। যেহেতুকৈ অসমৰ যিখন দলং যিখন গেট থাকিব সেই গেটত অসমৰ চিম্বল থাকিব, আৰু মেঘালয় বা মিজোৰাম যিকোনো যি 8খন ষ্টেটৰ তেওঁলোকে গেট বনাব সেই চিষ্টেমতে চিম্বল থাকিব, আৰু সেইমতে তেওঁলোকে গেটবিলাক নিৰ্মাণ কৰিছে যাতে এক সুন্দৰ এক যাতে সকলোৰে কাৰণে সুবিধা হয়, আৰু তেওঁলোকে খুব সুন্দৰ ব্যৱস্থাপনাৰে এই নিৰ্মাণ কৰিছে। আৰু আমি ইয়াতে তেওঁলোকৰ ব্যক্তিসকল আছে, তেওঁলোকে জনোৱা মতে মুঠ ইয়াতে 350 বনুৱাই মুঠ প্ৰতিদিনে ইয়াতে কাম কৰে, আৰু গুৱাহাটী স্মার্ট সিটি আন্ডাৰত তেওঁলোকে কাম কৰিছে। তেওঁলোকৰ যিজন মূল বিষয়বাবে আমি তেওঁৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম, তেওঁলোকে কিমান দিনৰ পৰা তেওঁলোকে কাম হাতত লৈছে বা কিমান দিন আৰু লাগিব এই দলংখন নিৰ্মাণ হোৱা সম্পূৰ্ণ হ'বলৈ। গুৱাহাটী স্মার্ট সিটিয়ে ITTৰ সহযোগত উত্তৰ পূবৰ প্ৰথমখন বৃহৎ দলং নিৰ্মাণ কৰি আছে উজান বজাৰৰ ব্ৰহ্মপুত্ৰৰ পাৰত। 2022 চনৰ ছেপ্টেম্বৰ মাহত আৰম্ভ কৰিছিল দলংখনৰ নিৰ্মাণৰ কাম, আৰু 8 মাহৰ ভিতৰত সম্পূৰ্ণ হৈ উঠিব দলংখন। দলংখন উজান বজাৰৰ পাচলি বজাৰৰ পৰা আৰম্ভ হ'ব আৰু ডিচি বাংলাত শেষ হ'ব। প্ৰায় 1.2 কিলোমিটাৰ দৈৰ্ঘ্যৰ দলংখন মনোৰঞ্জনস্থলী হিচাপে অত্যাধুনিক সৌন্দৰ্যৰে ভৰাই তোলা হ'ব, য'ত থাকিব সুন্দৰ উদ্যান। ইয়ালৈ আপুনি আপোনাৰ পৰিয়ালৰ সৈতে আহি উপভোগ কৰিব পাৰিব সুন্দৰ সময়। দলংখনত বাহন যোৱাৰ কোনো সুবিধা ৰখা নাই, 8খনকৈ মূল দুৱাৰ ৰখা হ'ব দলংখনৰ। অসমকে ধৰি 7খনি ৰাজ্যৰ চিহ্ন থাকিব ইয়াত। নিজ নিজ ৰাজ্যৰ লোকসকলে আহি নিজৰ প্ৰৱেশ দুৱাৰেদি প্ৰৱেশ কৰিব পাৰিব ইয়াত। দলংখনেৰে আপুনি নদীৰ পাৰলৈ নামি যাব পৰাৰো সুবিধা থাকিব। দলংখন প্ৰাকৃতিক পৰিৱেশত যোগাসন কৰা সকলৰ বাবেও গুৰুত্বপূৰ্ণ হ'ব, আৰু কিছু মাহৰ পিছতেই আৰু বহু অত্যাধুনিক সৌন্দৰ্যৰে পৰিপূৰ্ণ হৈ উঠিব উত্তৰ পূবৰ প্ৰথমখন মনোৰঞ্জনস্থলী সম্পূৰ্ণ দলং। হাজৰিকা ৰিপৰ্ট।